দিনজোৰা কাৰ্যসূচীৰে শোণিতপুৰ জিলাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চাহ বাগিচাত তিনিখনকৈ আদৰ্শ বিদ্যালয় মুকলি মুখ্যমন্ত্ৰীৰ আদৰ্শ বিদ্যালয় উদ্বোধনৰ মাজতে চাহ বাগিচাত ছাত্ৰ ছাত্ৰীৰে দুপৰীয়াৰ আহাৰ গ্ৰহণ মুখ্যমন্ত্ৰীৰ মধ্যাহ্ন ভোজন গ্ৰহণ কৰি শিক্ষাৰ্থীক উৎসাহ মুখ্যমন্ত্ৰীৰ বালিপাৰাৰ আদাবাৰী আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয় উদ্বোধন কৰি বিদ্যালয়খনৰ শিক্ষাৰ্থীৰে মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰিলে মধ্যাহ্ন ভোজন দুমাহৰ ভিতৰত বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীক চিৰিয়াখানা দেখুওৱাৰ আশ্বাস মুখ্যমন্ত্ৰীৰ মোৰ হাতেদিয়ে আমাৰ হাতেদিয়ে আজি উদ্বোধন হ'ল আৰু চাহ বাগিচাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ই অত্যন্ত আনন্দৰ দিন 119খন স্কুল আমি সম্পূৰ্ণ কৰিব পাৰিলোঁ আজিৰ দিনটোতে শোণিতপুৰ জিলাত মই 6খন নতুন স্কুল আৰম্ভ কৰিম মই ভাবোঁ যে চাহ বাগিচাৰ বুৰঞ্জীত এই আদৰ্শ হাইস্কুলসমূহ জ্ঞান আৰু প্ৰজ্ঞাৰ এক নৱজাগৰণৰ হিচাপে ৰৈ যাব ল'ৰা ছোৱালীবিলাকে মোৰ ঘৰত যাম বুলি কোৱা নাই চিৰিয়াখানা চাব যাম বুলি কৈছে গতিকে সিহঁতক মই কৈছোঁ যে ছেপ্টেম্বৰ অক্টোবৰ মাহত গুৱাহাটীত চিৰিয়াখানা দেখাম আদাবাৰী আদৰ্শ বিদ্যালয় মুকলিৰ পূৰ্বে বৰচলাৰ অৰুণ চাহ বাগিচাত উদ্বোধন কৰে আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয় ইপিনে ৰঙাপাৰা সমষ্টিৰ সোণাবিল চাহ বাগিচাতো এখন আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয় উদ্বোধন কৰিলে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই ভ্ৰমণৰ সময়ছোৱাত সংগ দিয়ে সাংসদ পল্লৱ লোচন দাস আৰু মন্ত্ৰী অশোক সিংহলে ডেকাজুলিৰ পৰা দিগন্ত শৰ্মা বালিপাৰাৰ পৰা দীপজ্যোতি শইকীয়া আৰু তেজপুৰৰ পৰা সঞ্জীৱ হাজৰিকা প্ৰাগ নিউজ